মই জেনেকৈ মোৰ ঘৰখনলৈ যাবলৈ এবাৰ ইচ্ছা কৰি আছো মা দেউতাক এবাৰ লগ পাবলৈ চেষ্টা কৰি আছো ঠিক তেনেকৈ মা দেউতাও সাগে মই এনেকৈ আতৰি আতৰি নাথাকি কেৱল ঘৰলৈকে উভতি যোৱাটো বিচাৰিছে আৰু হয়তো সেইটো কাৰণে তেতিয়া মায়ে মোক ঘৰলৈ মাতি পঠিয়াবলৈকে ফোন কৰিছিল ভগৱানে সকলোকে এটা সময় দিয়ে সময় সৎ ব্যৱহাৰ কৰিব নাজানিলে পিছত চিঞৰি একো লাভ নাই মানুহ সুযোগনানি হ'ব লাগে তুমি ইমান দিনে যিভাৱে নীতিকৰ লগত আছিলা এতিয়া সুযোগ আহিছে সৎ ব্যৱহাৰ কৰা কি ক'লা তুমি নহয় মানে ৰুণৰ খবৰবোৰ জানিবলৈহে সেইবোৰ মানুহৰ নাম এইখন ঘৰত উচ্চাৰণ নকৰিবা যি যোৱাই বুলি বুকুত মৰমেৰে সাৱটি ল'বলৈ মই সিহঁতক ইয়ালৈ নামাতো ঠিক আছে বাৰু শইকীয়া আপুনি মোক কথাখিনি জনাই ভাল কৰিলে মই দেউতাৰ লগত আলোচনা কৰি কি কৰিব পাৰি চাওঁ ঠিক আছে ছাৰ ৰাখিছোঁ ঠিক আছে বাৰু হেৰি আপুনি নহ'লে এপাক অফিচৰ পৰা আহেগৈ নেকি নাই নাযাওঁ সন্মান বুলিতো কথা এটা আছে কলৈকো যাব নোৱাৰা হ'লো যেনিয়ে যাওঁ সকলোৱে বিস্ময় দৃষ্টিৰে মূৰ দাঙি চায় নাযাওঁ এনেকৈ থাকিম কিন্তু অফিচলৈ নগৈ এনেকৈ ঘৰত বহি থাকিলে জানো ভাল কথা হ'ব মই ঘৰত থাকিলে তোমাৰ প্ৰব্লেম কি নাই হোৱা প্ৰব্লেম কিন্তু অথনি মৃতিকে অফিচৰ কাৰোবাৰ লগত ফোনত কথা পতা শুনিছিলোঁ কোনোবা কৰ্মচাৰীয়ে হেনো আকৌ চাকৰি এৰি যাব খুজিছে কি অঁ শুনা কথাটোহে কৈছোঁ তাকতো একো ক'বই নোৱাৰি সেইকাৰণে আপোনাকে কৈছোঁ লাজমান খাতি কৰি এপাক অফিচৰ পৰাই আহকগৈ মেট্ৰিক ক'ত গ'ল কোন ক'ত আছে ক'ব নোৱাৰোঁ কথা এষাৰ পাতিব খুজিলোঁ আঁতৰি আঁতৰি ফুৰে হেৰি যাওক এপাক অফিচৰ পৰা আহকগৈ মই আপোনালৈ খোৱাৰ ব্যৱস্থা কৰোঁ পলাশ তুমি কোন তুমি ইয়াত কি কৰিছা আৰু অকলে অকলে ঘূৰি ফুৰিছা যে কাক বিচাৰি আছা অঁ মানে কি অঁ মানে তুমি এনেকৈ মুখ নোকোৱাকৈ গুচি আহিলে মোৰ কি অৱস্থা হয় এবাৰ ভাবি চাইছানে মই ইয়াত এনেই অহা নাই নহয় মই কামতহে আহিছোঁ ব'লা মোৰ লগত ঘৰলৈ ব'লা তুমি গৈ থাকা মই গৈ আছোঁ কোন তুমি এইবোৰ পাগলামী এৰা মই তোমাক যাবলৈ কৈছোঁ ব'লা আৰে তুমি মোক এনেকৈ লৈ যাব নোৱাৰা নহয় মই নিজ ইচ্ছাত আহিছোঁ আৰু নিজ ইচ্ছাতে যাম তুমি যোৱা কোন কোন এখন গুৱাহাটী হয় ইয়াত আমাৰ আশে পাশে অজস্ৰ মানুহ আছে এতিয়া মানুহে আমাক চাই আছে গতিকে তোমাক মই যাবলৈ কৈছোঁ ব'লা ৰ'বা তুমি মোৰ কথাটো মই কোনো শুনো তোমাক মই যাবলৈ কৈছোঁ ব'লা মই কিবা কৈ আছোঁ পলাশ মোক এৰা বুলি কৈছোঁ নহয় মই যাম বুলি কৈছোঁ তুমি যোৱা না কি হ'ল অহাই নাই দেখোন কেতিয়া আহিব এওঁলোক ডাঙৰ মানুহ আহিব নহয় তুমি ৰেডি কৰাচোন আপুনি এক্সকিউজ মি ছাৰ মই জুৰি মহন্ত নিউজ লাইভৰ ৰিপৰ্টাৰ আজি মই আপোনাৰ লগত আশ্ৰিতাকৈ ৰঞ্জন চৌধুৰীৰ কেছটো সম্পৰ্কে দুআষাৰমান কথা আলোচনা কৰিব বিচাৰিছোঁ প্লিজ ছাৰ আমি আপোনাক জাষ্ট কেইটামান কথা সুধিম আমাক সহায় কৰিলে আমি নথৈ আনন্দিত হ'ম ছাৰ চিন্তা নকৰিব কথাবোৰ নিৰপেক্ষভাৱেই হ'ব আপুনিও আপোনাৰ মনৰ ভাৱ ৰাইজৰ আগত প্ৰকাশ কৰিবলৈ সুবিধা পাব চাওক ৰঞ্জন মোৰ বোৱাৰী তাই ঘৰৰ পৰা নোহোৱা হোৱা কথাটোত ময়ো চিন্তিত আৰু এটা কথা এইটো আমাৰ ঘৰৰ ভিতৰুৱা ঘটনা গতিকে এইটো ৰাজহুৱা কৰাৰ ইচ্ছা মোৰ একেবাৰেই নাই সৰি বাট ছাৰ আৰু এইবোৰৰ মাজলৈ আমাক নাটানিব প্লিজ ঠিক আছে যাওক ঠিক আছে ছাৰ এনি টেনশ্যন কেন আই হেল্প ইউ শর্মিলা সঁচাকৈ টেনশ্যনত পৰিছোঁ কি কৰোঁ তাকেই ভাবি আছোঁ প্ৰব্লেমটো কি চোৱাচোন বিল পাছ হোৱা ইমান দিন হ'ল এতিয়া কাম ষ্টাৰ্ট কৰিব লাগিছিল কিন্তু কি সময়ত মামাৰ এই অৱস্থা হ'ল চোৱাচোন এদিন যদি মামা অফিচলৈ নাহে তেতিয়াহ'লে ইমানখিনি হেভি এমাউণ্ট উইথড্ৰ কৰোঁ কেনেকৈ তুমি মামাক কথাটো কৈছোৱা এবাৰ কামবোৰ সোনকালে ষ্টাৰ্ট নহ'লে দিগদাৰ হ'ব কিন্তু মামাক আজি মাতিছোঁ সোনকালে কিবা এটা সিদ্ধান্ত ল'ব লাগিব মোৰ পৰা কিবা হেল্প লাগিলে ক'বা মই ছাৰক কৈ কৰি দিম কামবোৰ সোনকালে ষ্টাৰ্ট হ'লে মোৰ কাৰণেও ভাল সঁচা কথা কোৱা তুমি তালৈ কিয় গৈছিলা সিদ্ধাৰ্থক লগ কৰিবলৈ গৈছিলোঁ সিদ্ধাৰ্থক অঁ তাক এদিন মই সেইখিনি ঠাইতে দেখা পাইছিলোঁ
আৰু সেইকাৰণে তাক আজি লগ পাম বুলি বিচাৰি গৈছিল। সিদ্ধাৰ্থক কিয় লগ কৰিবলৈ কৈছিলা এটো কোৱা। মোৰ ফোনটো নষ্ট হোৱাৰ পিছত তোমাৰ ফোনৰ পৰা মই মোৰ মাৰ লগত যোগাযোগ কৰিবলৈ কেবাবাৰো চেষ্টা কৰিছিলো, কিন্তু নাই, তুমিতো ফোন কৰিবলৈ নিদিলাই। সেইকাৰণে মই সিদ্ধাৰ্থকে লগ কৰিবলৈ গৈছিলো। মই ইমানবাৰ বাধা দিয়াৰ পিছতো তুমি মোৰ কথা কথা বুলি নাভাবিলা ন? ঠিক আছে, আজিৰ পৰা তোমাৰ যি ইচ্ছা তুমি তাকেই কৰা। তোমাৰ এই জেদটোৰ কাৰণে এদিন মই ডাঙৰ বিপদত পৰিব লাগিব। তোমাৰ এটাই প্ৰব্লেম, তুমি তোমাৰ যুক্তিটোকে শুদ্ধ বুলি ভাবি লোৱা। যি ভাবিছো সেয়া একো ভুল ভবা নাই, আৰু মই ভাবিছিলো কি জানিবা সিদ্ধাৰ্থই আমাৰ জীৱন সলনি কৰিব পাৰে। জীৱন সলনি কৰিব ৰুণঝুন নোহোৱা হোৱাত পুলিচে মোক বিচাৰি ফুৰিছে, গতিকে পুলিচে মোক এৰেষ্ট কৰাৰ পিছত তুমি ইয়াত আৰু মই লকআপত সময় পাৰ কৰিব লাগিব। ইয়াতকৈ আৰু জীৱন কি সলনি হ'ব? মই তোমাক স্পষ্টকৈ কৈছোঁ যে এইখিনি সময়ত আমি অলপ সাৱধানে থাকিব লাগিব। তুমি বুজিও কিয় নুবুজাৰ ভাও ধৰা? মই চুপ বলা আৰু এটা কথাও নক'বা। বহুত হ'ল, এতিয়া মই যি কৈছোঁ শুনি লোৱা। এইখিনি সময়ত তুমি কাৰোলৈ ফোন কৰাটো অনুচিত আৰু তুমি ফোন নকৰিবা। তুমি মোক এনেকৈ ক'লা? অঁ, ক'বলৈ বাধ্য হ'লোঁ। তুমি মোৰ কথা নুশুনি যদি কাৰোবালৈ ফোন কৰা, এজ ইউ উইছ, তোমাৰ যি মন তুমি তাকেই কৰা, মোৰ ক'ব লগা একো নাই। বলা ইমান সলনি হ'ল, মোক আজি সাধাৰণ কথা এটাত এনেকৈ ক'ব পৰা হ'ল? মোক মোৰ ঘৰৰ মানুহৰ পৰা আঁতৰাই পলাশে কি কৰিব বিচাৰিছে? নাই, এয়া নিশ্চয় কিবা ষড়যন্ত্ৰ চলিছে। ছাৰ মাতিছিল। শইকীয়া আহক, বহকচোন। শইকীয়া কওক ছাৰ। আপোনাৰ লগত মোৰ কেইটামান কথা পাতিবলগীয়া আছে। হয় কওকচোন। অফিচৰ কথা মই শুনিছোঁ, ঘৰৰ কণ্ডিশ্যনৰ কাৰণে মই অফিচৰ কথাত মন দিব পৰা নাই। আচল ঘটনাটো কি সেইবোৰ বিশেষ ময়ো একো গম নাপাওঁ ছাৰ, কিন্তু দুজন কৰ্মচাৰীয়ে কাম এৰি যাব বিচাৰিছে। হয় নেকি? আপুনি এটা কাম কৰক। কওক ছাৰ। আধা ঘণ্টাৰ ভিতৰত এখন মিটিং এৰেঞ্জ কৰক আৰু সকলো কৰ্মচাৰীকে উপস্থিত থাকিবলৈ কওক। ঠিক আছে, হ'ব ছাৰ। তেওঁলোকৰ লগত পোনপটীয়াকৈ কথা পাতি তেওঁলোকৰ প্ৰব্লেমবোৰ কি মই সেইটো জানিব বিচাৰোঁ। হ'ব ছাৰ। বেছি দেৰি নকৰিব, মই হয়তো ঘৰলৈ যাবলগীয়া হ'ব পাৰে। এটা কাম কৰক, কোনোবা কৰ্মচাৰী যদি আহি পোৱা নাই ফোনত জনাই দিয়ক। ঠিক আছে ছাৰ, মই আহিছোঁ। এনেকৈ খবৰ নোপোৱা বুলি ক'লে ভয়ে লাগি যায় বাইদেউ। অ' ৰচোন, পুলিচে কি ক'লে তাকে কওঁ। কিনো ক'ব আৰু, সেই একেই কথা, তেওঁলোকে চেষ্টা কৰি আছে সোনকালে কিবা এটা খবৰ ওলাব, খবৰ ওলালেই আমাক ফোন কৰি জনাব। এইবাৰ যদি পুলিচ আংকেল আৰু ৰিপৰ্টাৰ আংকেল আহে মই সকলোৰে কথা কৈ দিম। শিল্পী, এইবোৰ তুমি কি কৈছা, এনেকৈ ক'ব নাপায় নহয়। চাই থাকিবা মোক, মই কম বুলি কৈছোঁ নহয়, মই কম কম কমে। তই থানালৈ যোৱাৰ পৰা আমাৰো সেই একে অৱস্থা। ফোন এটা কৰি খবৰ ল'বলৈকো বাৰু ৰঞ্জনৰ কিবা খবৰ পাইছনে? পুলিচে কি ক'লে? নাই, একো খবৰ নাই। সেনেকে খবৰ নোপোৱা বুলি ক'লে ভয়ে লাগি যায় বাইদেউ। অ' ৰচোন, পুলিচে কি ক'লে তাকে কওঁ। কিনো ক'ব আৰু, সেই একেই কথা, তেওঁলোকে চেষ্টা কৰি আছে সোনকালে কিবা এটা খবৰ ওলাব, খবৰ ওলালেই আমাক ফোন কৰি জনাব, ইত্যাদি ইত্যাদি সেইবোৰেই আৰু। অহ ভগৱান, এইবোৰ যে কি কৰিবলৈ ওলাইছে। ৰবিচোন, এই পলাশ বোলাটো কিবা খবৰ পাইছনে নাই?
পলাশক বিচাৰি পুলিচ লক্ষীমপুৰলৈ গৈছিল, মানে লক্ষীমপুৰ থানাৰ লোকেল পুলিচেই পলাশৰ ঘৰলৈ গৈছিল। পলাশ ঘৰত নাই। ঘৰৰ আন মানুহে কিবা? ঘৰৰ আন মানুহ মানে ভনীয়েক এজনীক পাইছে হেনো, পাৰিজাতেই হ'ব চাগে, তাইও পলাশৰ খবৰ একো নাজানে। ঘৰৰ লগত বোলে পলাশৰ কোনো যোগাযোগেই নাই। এইবোৰ কথাকে পাতি আহিলোঁ আৰু। যেনে তেনে গুণৰ লগত যোগাযোগ কৰিব পৰা হ'লেই পলাশক পোৱা গ'লহেঁতেন। নিজে গুণৰ লগত কথা নাপাতে নালাগে, কিন্তু তাইৰ নাম্বাৰটোৱেইতো পুলিচক দি দিব পৰা হ'লে ভাল আছিল। অন্ততঃ পুলিচেইতো গুণহঁত ক'ত আছে বিচাৰি উলিয়াব পাৰিলেহেঁতেন। একচুৱেলি মিটিংখন ছাডেন এৰেঞ্জ কৰাৰ কাৰণে অফিচৰ বহুতকেইজন এমপ্লয়ী সময়মতে আহি নাপালহি। তাতে বহুকেইজন কৰ্মচাৰী এতিয়া ফিল্ড ডিউটিত আছে, এতিয়া তেওঁলোকক অফিচলৈ মতাই আনিলে কামবোৰ পিছ পৰি ৰ'ব। এয়া মিটিং নহয়, ধৰি লোৱা হওক এয়া এক আলোচনাহে। মোৰ ঘৰত এটা ডাঙৰ সমস্যা চলি আছে, সেইটো সকলোৱে জানে, আৰু মই বেলেগকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। মই এইকেইদিন অফিচৰ কামত মন দিব পৰা নাই, সেয়েহে সকলো কৰ্মচাৰীক একেলগে লগ পাবৰ বাবে হঠাতে মিটিংখন আয়োজন কৰা হ'ল। এতিয়া কথা হ'ল, আমি আজি এটা বেলেগ কথাহে আলোচনা কৰিম। উত্তৰাণ ভিলাৰ সমূহ কৰ্মচাৰীক আমি এটা পৰিয়ালৰ বুলি ভাবোঁ। হঠাৎ কাৰোবাৰ কিবা সমস্যা থাকিলে আপোনালোকে মোক পোনপটীয়াকৈ জনাব পাৰে। মোৰ পাৰ্চনেল নম্বৰ আছে, বা মৃত্তিক, শৰ্মিলা, উপমন্যুক ক'লেও মই গম পাম। কিন্তু হঠাৎ এনেকৈ কৰ্মচাৰী আঁতৰি গ'লে আমাৰ বেয়া লাগে। সকলোৰে সমস্যা আলোচনাৰ মাধ্যমেৰে সমাধান কৰিব পাৰি, আৰু বিশেষ সমস্যা থাকিলে কিছুদিন অপেক্ষা কৰিব লাগিব। মোৰ ঘৰৰ সমস্যাবোৰ ছল্ভ হ'লে আপোনালোকৰ সমস্যা সমাধান কৰিম। এজন কৰ্মচাৰী আমাৰ মাজৰ পৰা আঁতৰি গ'লে আমাৰ ব্যৱসায়ৰ বহুত ক্ষতি হয়। আমি আন কৰ্পৰেট কোম্পানীৰ দৰে কাম নকৰোঁ, আমি প্ৰত্যেকেই প্ৰত্যেকক সহায় কৰি আগবাঢ়িব লাগিব। মোৰ ভাল লাগিছে যে মোৰ অনুপস্থিতিতো আমাৰ অফিচৰ কামবোৰ সুকলমে চলি আছে। আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, আপোনালোকৰ যি সমস্যা আছে মোক জনাওক। শইকীয়া, মই যিখিনি কথা ক'লোঁ সেইখিনি আপুনি প্ৰিণ্ট কৰি অফিচৰ নটিছ বোৰ্ডত লগাই দিয়ক। ঠিক আছে ছাৰ, যাতে আন কৰ্মচাৰীসকলে জানিব পাৰে। হ'ব ছাৰ। ছাৰ কওক। মই আৰু কাম নকৰোঁ ছাৰ, মই এইটো কাম কৰিব নোৱাৰিম। কিন্তু কিয়? কিছুমান বিশেষ অসুবিধাৰ কাৰণে, ক্ষমা কৰিব, মই আৰু নোৱাৰিম। কিমান বা দেৰি কৰে? তাকেইতো, ইমান দেৰি কৰিছে, কেতিয়াবা আহে। অহাই নাই দেখোন। কিমান বা দেৰি কৰে? তাকেইতো, সোনকালে অহা হ'লে ভালেই আছিলে। সেয়া আহিছিল, হ'ল বুলিনো ইমান দেৰি কৰিব লাগেনে তুমি? ৰ'বচোন, মই অহাৰ সময়তে এখেতে মোক এটা কথা কৈ আছিল, কথাটো এৰিয়ে আহিব পৰা নাছিলোঁ নহয়। ইণ্টাৰেষ্টিং কথা হয়। তেখেতেনো কি ইমান ইণ্টাৰেষ্টিং কথা কৈছে, নে এৰি অহা প্ৰেমৰ কিবা ইণ্টাৰেষ্টিং কথা কৈ আছিল? এইবাৰ চৌধুৰীৰ ঘৰৰ ফেমিলিটো বৰ বেয়াকৈ ফচিছে। বেয়াকৈ ফচিছে মানে কেনেকৈ? বোৱাৰীজনীৰ কথা কিবা ওলাইছে নেকি? তেওঁলোকৰ কোম্পেনীটোৰ কথা সকলোৱে কৈছে, কেনেকৈ যে কামবোৰ কৰিছে। এতিয়া নিউজত অতি সোনকালে সকলোবোৰ আহি আছে। ঘৰৰ সকলো জেললৈ যোৱাটো প্ৰায় খাটাং হৈ পৰিছে। এতিয়া অফিচতো যে এটা ডাঙৰ তলা ওলমিব সেইটোও প্ৰায় নিশ্চিত। কি কোৱা? দেখিলে মিডিয়াতকৈও আগতে কেনেকৈ খবৰবোৰ মই আপোনালোকক দি থাকোঁ। বা ভাল খবৰ দি থাকা দেই আমাক। হ'ব, এতিয়া যাওঁ নেকি আমি? নাই নাই, এইবোৰ সকলো মিছা কথা। তাকেইতো, ৰঞ্জন আৰু মোৰ সম্পৰ্কটোৰ বিষয়ে বহুতে বহুত কথাই কৈছে, কিন্তু সঁচা কথা ক'বলৈ গ'লে তাইক মই বহুত মৰম কৰিছিলোঁ। এতিয়া নিজৰ বোৱাৰীজনীকো নিজৰ ছোৱালী বুলি ভাবি টানকৈ এষাৰ কওঁ, তাকে শাহু বোৱাৰীৰ কাজিয়া বুলি ক'লে নহ'ব নহয়। মুঠতে মানুহে তিলটোকে তালটো কৰি উলিয়াইছে। বাৰু এতিয়া ৰাখো। ঔ আইতা, কালৈ ফোন কৰিছিলা?
তুমি চিনি নাপাবা মা তুমিতো মিছা কথাই কৈছা মিছা কথা কি মিছা কথা কলু তুমিতো মামিলত কাজা নকৰো বুলি কৈছা কিন্তু তুমি মামিলত এনি টাইম কাজা কৰা কাৰণে মামি ঘৰ এৰি গৈছে নহয় মা ও মই মিছা কথা কলে থ্যাংকছতি হ'ব বুলি কোৱা ন ধেত আইতাক তেনেকৈ ক'ব নাপায় নহয় মই যে মামি নাথাকনে মামিক বহুত মিছ কৰিছোঁ এবাৰ যদি পুলিচ আংকেল আৰু ৰিপৰ্টাৰ আংকেল আহে মই সকলোৰে কথা কৈ দিম কি এইবোৰ তুমি কি কৈছা এনেকৈ ক'ব নাপায় নহয় চাই থাকিবা মোক মই কম বুলি কৈছোঁ নহয় মই কম কম কমে তুমি অফিচৰ বহুকেইজন কৰ্মচাৰী ৰিজাইন দিয়াৰ কাৰণে বহুত বেছি টেনচন লৈ আছা নেকি মামা কিবা এটা হৈছে সকলো ফালৰ পৰা মোৰ লগত কিয় এনেকুৱা হৈ আছে তেওঁলোক এতিয়াও যোৱা নাই ছাৰ আমি তেওঁলোকক বুজাম আপুনি অকণমান ৰিলেক্স হওক মই ঘৰলৈ গ'লে তেওঁলোকে মোক আদৰি ল'বনে নাই সেয়া মই বুজি পাওঁ ইমান আক্ৰোশ নহ'বা গুণ কথাবোৰ বুজিবলৈ চেষ্টা কৰা যদি সঁচাকৈ তোমাৰ মা দেউতাই আমাক আদৰি ল'ব বিচাৰিছে তেনেহ'লে তেওঁলোকে পুলিচক কিয় কমপ্লেইন দিছে FIR কিয় দিছে কি হ'ল ছাৰ নাই গাটো ভাল লাগি থকা নাই তুমি অফিচৰ বহুকেইজন কৰ্মচাৰী ৰিজাইন দিয়াৰ কাৰণে বহুত বেছি টেনচন লৈ আছা নেকি মামা কিবা এটা হৈছে সকলো ফালৰ পৰা মোৰ লগত কিয় এনেকুৱা হৈ আছে তেওঁলোক এতিয়াও যোৱা নাই ছাৰ আমি তেওঁলোকক বুজাম আপুনি অকণমান ৰিলেক্স হওকচোন আপোনালোকে বুজাব মই ঘৰলৈ যাওঁগৈ গাটো বেয়া কৰি আহি আছে গাটো বেছি বেয়া কৰিছে নেকি ছাৰ প্ৰয়োজন হ'লে মই তোমাক ঘৰতে হ'ম নাই নালাগে মৃত্যুকো নাই তই আৰু শৰ্মিলাই অফিচৰ কামখিনি চোৱা চিতা কৰিবি হ'ব মই আৰু শৰ্মিলাই অফিচৰ কামবোৰ চাম বাৰু বাকী শইকীয়াটো আছেই তুমি এইকেইদিন ভালকৈ ঘৰতে ৰেষ্ট লোৱা মামা আৰু এটা কথা মামা বাহিৰত যিবোৰ কাম চলি আছে সেইবোৰৰ লেবাৰ পে'মেণ্ট আৰু মেটেৰিয়েলছ এইবোৰ কি কৰা যায় তেওঁলোকে ফোনৰ ওপৰত ফোন কৰি আছে এতিয়া কামবোৰ বন্ধ কৰি দিলেও বেয়া কথা হ'ব সেইলৈ টেনচন ল'ব নালাগে শইকীয়া ছাৰ উপমান্যক যিখিনি টকাৰ প্ৰয়োজন সেইখিনি আপুনি একাউণ্টছৰ পৰা উলিয়াই দিয়াৰ ব্যৱস্থা হ'ব ছাৰ এতিয়া মই আগবাঢ়ো ঠিক আছে ছাৰ চোৱা গুণ তোমাক মই কথা কেইটামান কওঁ তুমি ভালকৈ শুনি লোৱা তোমাৰ কথাবোৰ মই বুজি পাইছোঁ ঠিক আছে তোমাক তোমাৰ মা দেউতাই এদিন আদৰি ল'বই কিন্তু এতিয়াই আমি ইমান খৰধৰ কৰাৰ কোনো প্ৰয়োজন নাই তুমি ভবাৰ দৰে কথাবোৰ নহ'বও পাৰে আৰু যদি সঁচাকৈ কথাটো ওলোটা হয় তেতিয়া কি হ'ব মই মোৰ মা দেউতাক জানো মই ঘৰলৈ গ'লে তেওঁলোকে মোক আদৰি ল'বনে নাই সেয়া মই বুজি পাওঁ ইমান আক্ৰোশ নহ'বা গুণ কথাবোৰ বুজিবলৈ চেষ্টা কৰা যদি সঁচাকৈ তোমাৰ মা দেউতাই আমাক আদৰি ল'ব বিচাৰিছে তেনেহ'লে তেওঁলোকে পুলিচক কিয় কমপ্লেইন দিছে FIR কিয় দিছে মোক পুলিচে বিচাৰি মোৰ ঘৰলৈ অহা যোৱা কিয় কৰিছে এইবোৰ যুক্তিওটো বুজি পাব লাগিব তেওঁলোকে আমাক ভুল বুজি আছে এতিয়া আমি আঁতৰি আঁতৰি থকাতকৈ মুখামুখি হোৱা ভাল আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ কি নিউজ ন অথনিৰ পৰা তাকেই চাইছে দেখোন এখেতে টিভিত দেখোন সঁচাই মিছাই বহুত কথাই ওলাইছে আৰু সেইবোৰ মানুহেনো এইবোৰ কথা কেনেকৈ গম পালে তুমি মোৰ আছিলা আছা আৰু হৈ থাকিবা মোৰ সেইটোৱে কথা মোক এৰি তুমি বেলেগৰ কথা ভাবিবই নোৱাৰিবা এইকেইদিন মোক অফিচৰ টেনচন নিদিবা যেনেকৈ পাৰা তুমিয়ে মেনেজ কৰিবা অফিচৰ কামত মনোযোগ দিবলৈ মোক কিছু সময় প্ৰয়োজন কথাতে কয় নহয় বোলে বালিলে যি পাথৰ খুগিবলৈও সেই পাথৰ তোমাৰো এজনী ছোৱালী আছে নহয় ঈশ্বৰে নকৰক তোমাৰ স্বভাৱবোৰ যদি টাইগালৈ বিয়পিবলৈ হয় তেনেহ'লে শহু শাহুৰেকৰ লগত এসাঁজ খাব পাৰিব হয় মানে আপুনি মোক মিছাতে বেয়া পাইছে